আজি কবলৈ গৈ আছো এনে এখন সিক্রেট সোসাইটিৰ বিষয়ে যি এই বিশ্বজুৰি ব্যাপী আছে বুলি বহু লোকে সময় সময় মত প্ৰকাশ কৰি আহিছে, যাৰ নাম হৈছে ইলুমিনেটি। ইয়েছ, এই সোসাইটিৰ মেম্বাৰসকল কোনো সাধাৰণ ব্যক্তি নহয়। বিশ্বৰ বহু ফেমাছ চেলিব্রিটিজ, পলিটিচিয়ানস আৰু নানান প্ৰমিনেণ্ট লোকসকল এই সোসাইটিৰ সদস্য। এই সদস্যসকলে ডাৰ্ক এনাৰ্জিক ফলো কৰে আৰু পৃথিৱীৰ ৰাজত্ব কৰাৰ সপোন দেখে। আহকচোন ভিডিঅ'টোত উপভোগ কৰোঁ এই ছ'চাইটিৰ আৰু কিছুমান ফেক্টছ এণ্ড ষ্টৰিজ, যি শুনিলে প্ৰত্যেকৰে গাৰ্ডম ফুৰি উঠিব। মাই ছেল্ফ সমীৰণ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ষ্টৰিটেল আছাম। দি চিক্ৰেট ছ'চাইটি ইলুমিনাটিৰ কথা সন্মুখত আহিলেই মানুহৰ মনত নানান কৌতূহলৰ সৃষ্টি হয়। বহু গৱেষকে কয় যে ই এক ইলাইট গ্ৰুপ য'ত পৃথিৱীৰ মষ্ট পাৱাৰফুল পাৰ্চনেলিটিজবোৰ মেম্বাৰছ হিচাপে ছাৰ্ভ কৰে। এই মেম্বাৰছসকলে গোপনীয়তাৰ শপত লয় আৰু নানান ধৰণৰ ছেটানিক ৰিচুৱেলছ ফ'ল' কৰে। পৃথিৱীত হৈ থকা আৰু হ'ব লগা প্ৰত্যেকটো ডাঙৰ পৰিঘটনাৰ কথা ইলুমিনাটিয়ে আগতেই গম পায়। ইনডাইৰেক্টলি ক'ব গ'লে বিশ্বখনক এই ইলুমিনাটিয়ে কণ্ট্ৰল কৰি থকা বুলি বহু গৱেষকে ঠাবৰ কৰিছে। কিন্তু ইয়াৰ এক্সিষ্টেঞ্চৰ কথাও এক হাতৰ হৈ আছে। এই ইলুমিনাটিৰ আচল ৰহস্যবোৰ উদঘাটন কৰিবলৈ আমি ইয়াৰ জন্ম কেনেকৈ হৈছিল তাৰ পৰা আৰম্ভ কৰিব লাগিব। 1776 চনত আদাম ৱেৰশ্বিপ বুলি এজন জাৰ্মান প্ৰফেচৰে পোনপ্ৰথমবাৰৰ বাবে বেভাৰিয়ান ইলুমিনাটি বুলি এটা ছিক্ৰেট ছ'চাইটি খোলে। এই গ্ৰুপৰ মেম্বাৰছসকলৰ এটাই গ'ল আছিল যে ছ'চাইটিত এটা নতুন আইডিঅলজিৰ স্থাপনা কৰা আৰু সমাজ ব্যৱস্থা নিকা কৰা। তাৰ কাৰণে আদামে সেই সময়ৰ বিখ্যাত তথা ধনী লোকসকলৰ কাষ চাপে আৰু নিজৰ থটছখিনি শ্বেয়াৰ কৰে, যাতে সিহঁতে এখন ছিক্ৰেট ছ'চাইটিৰ জৰিয়তে পাব্লিকক ইনফ্লুৱেঞ্চ তথা হেল্প কৰিব পাৰে, কিয়নো সেই সময়ত গোটেই সমাজ ব্যৱস্থা কিছুমান অন্ধবিশ্বাসে গ্ৰাস কৰি উঠিছিল। কিন্তু আদামে যিবোৰ মানুহৰ লগত এই ছ'চাইটিখন ফৰ্ম কৰিলে সিহঁতৰ উদ্দেশ্য নিকা নাছিল। সিহঁতে নিজৰ পাৱাৰৰ অপব্যৱহাৰ কৰি পৃথিৱীৰ সকলো লোকক কণ্ট্ৰল কৰাৰ কাৰণে নিউ ৱৰ্ল্ড অৰ্ডাৰ আনিব বিচাৰিছিল। আপোনালোকৰ জ্ঞাতাৰ্থে কওঁ যে নিউ ৱৰ্ল্ড অৰ্ডাৰ মিনছ গোটেই বিশ্বক এজন কিং নতুবা এজন মাষ্টাৰ লিডাৰৰ অধীনলৈ অনা আৰু বিশ্ববাসীক দুটা ভাগত বিভক্ত কৰা, এটা হৈছে ধনী, আনটো দৰিদ্ৰ। কিন্তু এই ষ্ট্ৰেটেজি সফল কৰাটো 5-10 জন লোকৰ কাৰণে সম্ভৱপৰ নহয়, যাৰ কাৰণে তেওঁলোকে পৃথিৱীৰ শক্তিশালী তথা ক্ষমতাশালী লোকসকলৰ নিজ সদিচ্ছাৰে নতুবা ব্লেকমেইলিঙৰ জৰিয়তে এই ছিক্ৰেট ছ'চাইটিত ভক্তভক্ত কৰোৱাৰ ব্যৱস্থা কৰে, যাৰ ফলত বহু পলিটিচিয়ানছ, প্ৰিষ্ট, ডক্টৰছ, কিংছ এই ছ'চাইটিক যোগদান কৰা দেখা যায়। পিছে এটা সময়ত মতভেদৰ সৃষ্টি হোৱাৰ ফলত আদামকে এই ছ'চাইটিৰ পৰা বহিষ্কৃত কৰা হয় আৰু নিউ ৱৰ্ল্ড অৰ্ডাৰ কনস্পিৰেচিৰ আৰম্ভণি হয়। কালক্ৰমত এই ইলুমিনাটি এনে শক্তিশালী প্ৰতিষ্ঠানলৈ ৰূপান্তৰিত হয় যি অতিকৈ গোপন আৰু ইয়াৰ ইলাইট মেম্বাৰছবোৰে নিজকে অতি গোপনে ৰাখি এই কনস্পিৰেচিৰ হৈ সদায় কাম কৰি যায়। এই মেম্বাৰছসকলে ভগৱানক বিশ্বাস নকৰে আৰু ছেটান অৰ্থাৎ লুচিফাৰ বুলি এটা ছেটানিক কেৰেক্টাৰক ফ'ল' কৰে, যাৰ শক্তি ব্ৰহ্মাণ্ডৰ সকলো নিগেটিভ এনাৰ্জিতকৈ বেছি। এই মেম্বাৰছসকলৰ মতে নিজৰ আত্মাক ছেটানিক শক্তিৰ আগত উচৰ্গা কৰিলে জীৱনত অতি সহজতে ছাকচেছফুল হ'ব পাৰে, যাৰ ফলত এনে বহু চেলিব্ৰিটিজ আৰু পলিটিকেল আইকনছ দেখা যায় যাক ইলুমিনাটিৰ মেম্বাৰছ হিচাপে বহুলোকে সন্দেহ কৰে, যোনে অতি কম সময়ৰ ভিতৰতে বিশ্বত নিজৰ নাম প্ৰতিষ্ঠা কৰিছে। এই ছ'চাইটিয়ে এনে কিছুমান ব্যক্তিক চুজ কৰে যাৰ ইনফ্লুৱেঞ্চে লাখ লাখ লোকক এট্ৰেক্ট কৰিব পাৰে। এওঁলোক ইমানেই ক্ষমতাশালী যে বিশ্বৰ ইকনমিটো ইলুমিনাটিৰ হাত থকা বুলি বহুলোকে বিশ্বাস কৰে, কিয়নো এওঁলোকৰ নিৰ্দেশতে ভিন্ন দেশৰ মাজত যুদ্ধৰ দৰে পৰিস্থিতি সৃষ্টি হয় নতুবা কোনো ৰাজনৈতিক উত্থান পতন হয়। ইলুমিনাটিৰ কিছুমান চিম্বলছ যেনে 1 আই, ট্ৰাইংগল, পিৰামিড, 6 ডিজিট যিটো ছেটানিক নাম্বাৰ বুলি মানা হয় আৰু কিছুমান হাতৰ ভংগীমা যাক ইলুমিনাটি মেম্বাৰছসকলে ফ'ল' কৰে। ৰিচেণ্টলি বহু এনে চেলিব্ৰিটিজ দেখা গৈছে যোনে এই ভংগীমাক যিকোনো মিউজিক ভিডিঅ' নতুবা ষ্টেজ শ্ব' পাব্লিকলি শ্ব' কৰা দেখা গৈছে। ইয়াৰ আঁৰত কিবা পাব্লিচিটি ষ্টাণ্ট থাকেনে নে সঁচাকৈ তেওঁলোক ইলুমিনাটিৰ মেম্বাৰছ হয় তাক সঠিককৈ ক'ব পৰা নাযায়। US ডলাৰ কাৰেঞ্চিটো
অল চিং ওয়ান আই আর পিরামিডর ইলুমিনাটির সিম্বল দেখিব পৰা যায়। আর আচরিতভাবে ইউএস ডলার কারেন্সি নোটটো ট্রায়াঙ্গল শেপত যদি ফোল্ড করে টুইন টাওয়ারের পৰা ধোঁয়া ওলোৱা এক চিত্র ওলাই পড়ে, যাক ওয়ার্ল্ড ট্রেড সেন্টার এটেকর হুবহু রিজাব পারি। এনে কিছু আচরিত পরিঘটনা কথা যে ইলুমিনাটি মেম্বার সকলে আগতীয়াকে কম নাপায় আর বহু ডাঙর ডাঙর দেশের গভর্নমেন্টক যে এলাকে কন্ট্রোল করে তাক নুই করব নয়। ইউএস গভর্নমেন্ট, নাটো, ইউএন, ভ্যাটিকান সিটি এই সকল অর্গানাইজেশনের ইলুমিনাটির সম্বন্ধ থাকা বলে বাতরি পাওয়া যায়, কিন্তু ইয়ার সঠিক প্রমাণ কারো হাতত নাই। বহু অথরে ইলুমিনাটির মেম্বার সকল কন্ট্রোল করা ইলাইট লিডার সকল এলিয়েন্স অর্থাৎ বেলেগ গ্রহর রেপটাইল শ্রেণীর কিছু জীব বলে ঠাওল করে, যি মানুষের দরে এই পৃথিবীত বসবাস করে অতি গোপনে শাসনরা চলাই গৈ আছে। সিঙ্গার পপি, টাইটানিক সিনক্লিয়ার এনে কিছু ইন্টারনেট সেন্সেশন হয় যাক ইলুমিনাটির মেম্বার্স বলে সন্দেহ করা হয়। এওঁলোকর গানর শৈলী আর উপস্থাপনে মানুষের সাবকনসিয়াস মাইন্ডত বিরূপ প্রভাব পেলায় বলে দেখা যায়। বহু এডভার্টাইজমেন্ট, প্রমোশন, পাবলিক গেডারিংসত ইলুমিনাটির মেম্বার্স সকলে নিজের সাইন অর সিগনেল পাস করে, যাক ডিকোড সাধারণ মানুষে করব নয়। এই ইলুমিনাটির রহস্য সচা নে মিছা তা সঠিকভাবে কব পড়া কঠিন, কেননো ইয়ার কোনো সঠিক প্রমাণ নাই। এনে ইলুমিনাটির দরে ছায়ার পিছত দৌড়ব গৈ বহু লোকে ইন্টারনেটের জড়িয়ে ফ্রড তথা আনলফুল এক্টিভিটিজত লিপ্ত হয়েছে, যাক নির্মূল করে সুস্থ মানসিকতাক আঁকুলি নিলতো আমার কারণে মঙ্গল।